যিসকলে নতুনক রেশন কার্ডৰ বাবে এপ্লাই কৰিছিল জানুৱাৰী মাহৰ ভিতৰত সেইসকলক নতুন রেশন কার্ড দিয়া হ'ব। এতিয়া নতুনক সরকারে ঘোষণা কৰিছে রেশন কার্ড দিয়াৰ লগতে নতুন এটা সুবিধা পাব, সেই সুবিধাটোনো কি জনাৰ বাবে ভিডিওটো শেষলৈকে চাব। আৰু অসম সরকারে নিবনুৱাসকলৰ বাবে যথেষ্ট ভাল এটা আঁচনি লৈ আহিছে। যদি আপুনি নিবনুৱা হয় তেনেহলে এই আঁচনিত এপ্লাই কৰিব পাৰিব। যদি আপুনি এই আঁচনিত এপ্লাই কৰে তেনেহলে 80% সাবচিডিৰ সৈতে ই ৰিক্সা ল'ব পাৰিব আৰু ফ্ৰীত সুইং মেচিন, ফেশ্বন ড্ৰেছিং মেচিন এনেকুৱা ধৰণৰ সামগ্ৰী ফ্ৰীত ল'ব পাৰিব। এই আঁচনিত কোনে কোনে এপ্লাই কৰিব পাৰিব, এপ্লাই কৰিবলৈ কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব, এই সকলোখিনি ইনফৰ্মেশ্যন আপোনালোকে এটা ভিডিঅ'তেই জানিব পাৰিব। ইয়াৰ বাবে ভিডিঅ'টো লাইক এটা কৰি দিব আৰু যদি মোৰ চেনেলত নতুন আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। অসম চৰকাৰে যিটো নিবনুৱাসকলৰ বাবে আঁচনি লৈ আহিছে সেই আঁচনিটো কি, এই আঁচনিত কোনে কোনে এপ্লাই কৰিব পাৰিব, এই সকলোখিনি ইনফৰ্মেশ্যন জনাৰ বাবে আপোনালোকে এইটো পেজত আহিব পাৰে। এইটো পেজৰ লিংক মই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দি থৈছোঁ, তাত গৈ ডাইৰেক্ট আপোনালোকে এইটো পেজত আহিব পাৰিব। মই প্ৰথমতে দেখুৱাই লৈছোঁ আপুনি কি কি সামগ্ৰীৰ বাবে এপ্লাই কৰিব পাৰিব। এক নম্বৰত আছে ই ৰিক্সা। যদি আপুনি নিবনুৱা হয় তেনেহ'লে ই ৰিক্সাৰ বাবে এপ্লাই কৰিব পাৰে। যদি আপুনি ই ৰিক্সাৰ বাবে এপ্লাই কৰে তেনেহ'লে 80% ছাবচিডিৰ সৈতে আপুনি ই ৰিক্সা ল'ব পাৰিব আৰু 20% টকা আপোনাৰ ভৰিব লাগিব। দুই নম্বৰত আছে চুইং মেচিন, তিনি নম্বৰত আছে ফেচিং ড্ৰেছিং মেচিন, চাৰি নম্বৰত আছে অট'মেটিক পেপাৰ প্লেট মেকিং মেচিন। যদি আপুনি এই তিনিটাৰ বাবে এপ্লাই কৰে তেনেহ'লে টোটেল ফ্ৰীত আপুনি এপ্লাই কৰিব পাৰিব, আপোনাৰ এটকাও দিব নালাগে। এতিয়া কথা হ'ল এই আঁচনিত এপ্লাই কৰিলে কি কি ডকুমেণ্ট দিব লাগিব, অলপ তলফালে আহিব। ইয়াত চাওক দিয়া হৈছে ডকুমেণ্ট ৰিকুৱায়াৰ্ড, কি কি ডকুমেণ্ট দিব লাগিব ইয়াত দিয়া হৈ আছে। আইডেণ্টি প্ৰুফ, এড্ৰেছ প্ৰুফ, কমিউনিটি চাৰ্টিফিকেট, BPL চাৰ্টিফিকেট, কাষ্ট চাৰ্টিফিকেট, ইনকাম চাৰ্টিফিকেট, এজ প্ৰুফ, কোৱালিফিকেশ্যন প্ৰুফ, ফটো আৰু ছিগনেচাৰ, এইকেইটা ডকুমেণ্টৰ আপোনাৰ প্ৰয়োজন হ'ব এই আঁচনিত এপ্লাই কৰিবলৈ। কোনে কোনে এপ্লাই কৰিব পাৰিব মই দেখুৱাই দিছোঁ। ইয়াত চাওক দিয়া হৈছে অসম সংখ্যালঘু উন্নয়ন বোৰ্ডৰ তৰফৰ পৰা 2023-24 বিত্তীয় বৰ্ষৰ বাবে নিম্ন উল্লিখিত সামগ্ৰীৰ বিতৰণৰ বাবে অৰ্থ সাহায্যৰে অসমৰ স্থায়ী বাসিন্দাৰ অনুসূচিত ধৰ্মীয় সংখ্যালঘু মুছলিম, খ্ৰীষ্টান, শিখ, বৌদ্ধ, জৈন আৰু পাৰ্চী সম্প্ৰদায়ৰ বাবে এই আঁচনিটো এইসকল লোকৰ বাবে। ইয়াৰ এপ্লাই কৰিবলৈ এইটো পৰ্টেলত আহিব লাগিব, আসাম মাইনৰিটি ডেভেলপমেণ্ট বোৰ্ড এইটো পৰ্টেলত আহিব লাগিব। এইটো পেজৰ লিংক মই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দি থৈছোঁ, তাত গৈ ডাইৰেক্ট আপোনালোকে এইটো পেজত আহিব পাৰিব। এইটো পেজৰ পৰা ইয়াৰ এপ্লাই কৰিব লাগিব। ইয়াৰ অনলাইন এপ্লাই কেনেকৈ কৰিব লাগে, ফৰ্মখন কেনেকৈ ফিল কৰিব লাগে অতি সোনকালে ভিডিঅ' পাই যাব। ভিডিঅ'টো দীঘল হৈ যাব সেইকাৰণে মই বাকীখিনি প্ৰচেছ দেখুওৱা নাই। আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক, অতি সোনকালে ইয়াৰ ভিডিঅ' পাই যাব। যিসকলে নতুনকৈ ৰেচন কাৰ্ডৰ বাবে এপ্লাই কৰিছিল জানুৱাৰী মাহতে সেইসকলক নতুন ৰেচন কাৰ্ড দিয়া হ'ব আৰু 5,00,000 টকাৰ যিটো বিনামূলীয়া চিকিৎসাৰ সুবিধা সেই সুবিধাটো সিহঁতে লাভ কৰিব পাৰিব। ৰেচন কাৰ্ডৰ হিতাধিকাৰীসকলে যিবিলাক সা সুবিধা পাই আছে, যিসকলে এতিয়া নতুনকৈ ৰেচন কাৰ্ড পাব সেইসকলেও সেইবিলাক সা সুবিধা পাই থাকিব আৰু যিসকলৰ ৰেচন কাৰ্ড নাই সেইসকলকো চৰকাৰে সুবিধা দিব। সেইসকলেও ৰেচন কাৰ্ডৰ দোকানৰ পৰা কম দামত চাউল দালি সামগ্ৰীসমূহ ক্ৰয় কৰিব পাৰিব আৰু যিসকলৰ মান্থলি ইনকাম 30,000তকৈ বেছি সেইসকলকো নতুন ৰেচন কাৰ্ড দিবলৈ গৈ আছে। যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি দিব আৰু যদি কিবা জানিব লগা থাকে তেনেহ'লে কমেণ্ট কৰিব পাৰে।